न्यूजीन अहम नॉर्थ ईस्टर इतना खबर सहित स्टूडियो मई भवहंत मंत्री जुगेन महल घनिष्ठ विजेपी नेता विपुल फुकने जोग दी जतियों विजेपिर माहमर ग्राम्य मंडल सम्पादक दायित्व आसिल विपुल फुक क्षमतार दल तो अभ्यंतर हुआ कंडल परिणत मंत्री जुगेन महल अति विश्वस्त सूहत स्वरूप माहमर ग्राम्य मंडल साधारण सम्पादक विपुल फुकने दल साधारण सम्पादक पदर दल प्राथमिक सदस्य पदर पदत्याग कर কেইদিনমান পূৰ্বে ভাৰতীয় জনতা পাৰ্টী ত্যাগ কৰাৰ পাছত দেওবাৰে আনুষ্ঠানিকভাৱে অসম জাতীয় পৰিষদত যোগদান কৰে মাহমৰা ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হোৱা যোগদান কাৰ্যসূচীত জাতীয় পৰিষদৰ ৰাজ্যিক সাধাৰণ সম্পাদক বিশ্বজিৎ টিপমিয়া চৰাইদেউ জিলা আহ্বায়ক টংকেশ্বৰ কোঁৱৰৰ লগতে ভালেকেইজন নেতাই এই যোগদান অনুষ্ঠানত উপস্থিত আছিল পৰিষদ যিটো দলে জন্মলগ্নৰে পৰা বলিষ্ঠ কণ্ঠৰে রাইজর আগত আহ্বান রাখিছে যে ভবিষ্যতের দিনত মহাসমীয় জাতিক সকল জাতি জনগোষ্ঠী খিলঞ্জীয়া রাইজক একত্রিত করে মহাসমীয় জাতি গঠন প্রক্রিয়া আরম্ভ শক্তিশালী রূপত গঠন করে অর্থনৈতিক সাংস্কৃতিক আর এটা অর্থনৈতিক সাংস্কৃতিকভাবে একটা শক্তিশালী রূপ দিবর কারণে যদি লক্ষ্য আগত রাখিছে এই লক্ষ্যের প্রতি মোর অন্তরেরপরা সদিচ্ছা জাগ্রত হয়েছে আর মই এই কারণে অংশগ্রহণ করেছো তিনিচুকীয়াৰ পেঙেৰীৰ বিজুলীবন আৰক্ষী চকীত উদণ্ড যুৱকৰ তাণ্ডৱ আৰক্ষীৰ বেৰিকেড ভাঙি কৰ্তব্যৰত আৰক্ষী জোৱানক প্ৰহাৰৰ অভিযোগ যুৱক আক্ৰমণত আহত আৰক্ষীৰ দুজন কনিষ্টবল ফিলবাৰী মৈলাপুং গাঁৱৰ অনন্ত ডাঙ নামৰ এজন যুৱকে নিজৰ চেণ্ট্ৰ বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল সুৰা আৰক্ষীৰ নাকা চেকিঙত কৰ্তব্যৰত আৰক্ষী জোৱানক প্ৰহাৰ কৰে সুৰা ব্যৱসায়ীজনে অভিযুক্ত অনন্ত ডাঙে ফিলবাৰীৰ বিভিন্ন অঞ্চলত বিভিন্ন গাঁৱত অৰুণাচলী সুৰা যোগান ধৰা অভিযোগ দীৰ্ঘদিনৰ পৰা উত্থাপন হৈ আহিছিল ইতিমধ্যে আহত দুই আৰক্ষী কনিষ্টবলে পেঙেৰী থানাত দাখিল কৰিছে এজাহাৰ পেঙেৰী আৰক্ষী অভিযুক্ত অনন্ত ডাঙৰ ঘৰত তালাচী চলাই যদিও ঘৰৰ সকলো সদস্যই পলায়ন কৰে হৈছে অলৰেডি মই ডিউটি মই ওলাইছোঁ দুটা বজাত আৰু এজন ব্যক্তি মানে এফালৰ পৰা আপোনাৰ এই গাড়ী এখন লৈ চেণ্ট্ৰ গাড়ী এখন লৈ এনেকুৱা এটা অভদ্ৰামী কৈছেহি ফাৰ্ষ্ট টাইম আহি তেখেতে গাড়ীখন কম মাজত ৰখাইছে ৰাস্তাৰ সেইটো টাইমতে মই ডিউটি এই দুৱাৰমুখত পাইছোঁহি তাৰপিছত তেখেতক মই বাধা দিব যাওঁতে বাধা দিব ইয়াৰ পৰা গৈছোঁ অলৰেডি তেখেতে চেকপোষ্টটো ভাঙি আছে আমাৰ এই যিখিনি চেকপোষ্ট তেখেতে ভাঙি আছে তেখেতক মই ডেডিকেটটো তেখেতক সেইখিনি কথা মই ক'ব যাওঁতে তেখেতে মোক লাষ্টত গৈ মোক ঘূৰিয়া দিছে ডিউটি অৱস্থাত আৰু সেই ডিউটি অৱস্থাত মোক ঘূৰিয়াব যাওঁতে মোৰে এজন লগৰে তেখেতে সেইখিনি সহ্য কৰিব নাই তেখেতে আগবাঢ়ি গ'ল আগবাঢ়ি যাওঁতে তেখেতক ঘুচাব বিচাৰিছে সেইটো এটা কাৰ সহ্য হ'ব কওকচোন এনেকুৱা এটা দুই নম্বৰী কাম কৰি আছে তেখেতক আমি বাধা দিব গৈছোঁ তেখেতৰ দুই নম্বৰী কামখিনি আমি এইটো নাজানো জানিলেও যিখিনি দেখি আছোঁ সেইখিনি আমি কৈছোঁৱেই আৰু তেখেতে এইখিনি কাম কৰিব নালাগিছিল একচুৱেলি সেইখিনি কৰাৰ কাৰণে তেখেতক বাধা দিবগৈ আজি আমি এনেকুৱা এটা পৰিস্থিতিত হৈছোঁ যাতে এনেকুৱা এটা কাম আৰু দ্বিতীয়বাৰ কোনো যাতে কৰিব নালাগে সেইটো কাৰণে মই এখন মই লিখিত হিচাপে দিছোঁ বিটিআর গাঁওকর্তন আর অন্তর্ভুক্তিকরণক লৈ চর্চা অব্যাহত থাকার মাজতে পি পি বার্মা আয়োগের দল বঙ্গাইগাঁত উপস্থিত হয়ে রাইজর মতামত গ্রহণ করে বিটিআর পৰা অজনজাতি অধ্যুষিত গাঁওসমূহ কর্তনের দাবীত বিভিন্ন দল সংগঠন আর গাঁওবাসীকে ধরে আয়োগের ওসর শতাধিক আবেদন পত্র দাখিল করে আর সেই আবেদন মর্মে বিটিআর চুক্তি স্বাক্ষর পিছত প্রথমবার বঙ্গাইগাঁত উপস্থিত হয়ে রাইজর মতামত গ্রহণ করে পি পি বার্মা আয়োগে আমি জনাইছোঁ বিটিআর গাঁও কৰ্তন আৰু অন্তৰ্ভুক্তিকৰণক লৈ চৰ্চা অব্যাহত থকাৰ মাজতে পি পি বাৰ্মা আয়োগৰ দল উপস্থিত হৈছে ৰাইজৰ মতামত গ্ৰহণ কৰিছে আৰু এই সন্দৰ্ভত আগবঢ়াইছোঁ উপানন্দ শৰ্মাৰ এক প্ৰতিবেদন বিটিআর গঠন হোৱাৰ পিছত পি বি বৰ্মাৰ নেতৃত্বত গাঁও কৰ্তন আৰু সংযোজনৰ বিষয়ে গঠিত আয়োগে আজি বঙাইগাঁও আৱৰ্ত ভৱনত ৰাইজৰ মতামত গ্ৰহণ কৰা হয় আৰু বিভিন্ন দল সংগঠন তথা স্থানীয় গাঁওবাসীয়ে তেওঁলোকৰ বিভিন্ন দাবীপত্র প্রদান করা পরিলক্ষিত হয় এই বিষয়ে মোৰ হৈতে রাইজ আছে মই জানিব বিচাৰিম কি কব আজি গাঁও কৰ্তন বা সংযোজনৰ বিষয়ে যি কমিশন আহিলে আপোনালোকে কি দাবী উত্থাপন আমি রাইজৰ যিটো দাবী আছিল সেই দাবীবিলাক রাইজে নিজে নিজাকৈ গাঁৱে গাঁৱে প্ৰত্যেকে আহিছিলে যদিও যিটো সংগঠন হিচাপে সকলো গাঁওকে প্ৰতিনিধিত্ব কৰা হয় গতিকে সংগঠন হিচাপে একেলগে সকলো যিমানখিনি গাঁৱে এইটো কৰ্তন বিচাৰি আছে একেলগে সেই দাবীখিনি উত্থাপন কৰা হৈছে এইটো কথা ভাল হৈছে যে 2003 চনত এই পৰিৱেশটো নাছিল এই যিসমূহ গাঁও আচলতে অনাকাংক্ষিতভাৱে বিটিএডিৰ সীমাৰ ভিতৰত আবদ্ধ হৈ ৰ'ল সেই সময়ত এনেধৰণৰ এটা সুন্দৰ বা এটা ভাল বাতাৱৰণ নাছিল যাৰ কাৰণে গাঁওবাসীয়ে জনাই নাছিল যে তেওঁলোকৰ
মতামত কোনো লওয়া হোৱা নাছিল আৰু তেওঁলোক জনা নাছিল যে আমাৰ গাঁওখন বিটিআইটিত কেনেকৈ সোমাই পৰিল। তো আজিৰ তাৰিখত যিধৰণে এটা মুক্ত বাতাবৰণত এই ধৰণে নিজৰ ৰাইজৰ মতামত প্ৰকাশৰ কাৰণে এটা সুযোগ দিছে, এইটোৰ কাৰণে আমি চৰকাৰক ধন্যবাদ জনাব লাগিব। আৰু বিটিআইটিৰ কৰ্তৃপক্ষৰ নেতৃবৃন্দকো অৱশ্যে এই ক্ষেত্ৰত কিছু হ'লেও আমি ধন্যবাদ জনাব লাগিব যে তেওঁলোকে গাঁও কৰ্তনৰ দৰে প্ৰস্তাৱত সন্মতি প্ৰকাশ কৰিছে। তো ৰাইজে এই যিসকল ৰাইজে যিসমূহ গাঁৱৰ ৰাইজে নিজৰ গাঁওখনক বিটিআইটিৰ পৰা কৰ্তন কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এইটো এটা ভাল সুযোগ। তেখেতসকলে বুজি যদি উঠিছে নিশ্চয় বুজিছে, আৰু বেছিসংখ্যক গাঁৱে আজি স্বতঃস্ফূৰ্তভাৱে আহিছে, কোনো গাঁৱক এনেকৈ মাতি অনা হোৱা নাই, স্বতঃস্ফূৰ্তভাৱে গাঁওবাসী নিজে নিজে আহি নিজৰ দাবী আয়োগৰ ওচৰত উত্থাপন কৰিছে, ব্যাখ্যা কৰিছে। আৰু আয়োগে হয়তো ৰাইজৰ যিটো অনুভৱ ফিলিংছটো নিশ্চয় আয়োগে বুজিব পাৰিছে। আমি সংগঠনৰ নেতৃবৃন্দই এইখিনি আয়োগৰ লগত কথা পতাৰ সময়ত আমি এইখিনি এটা অনুমান হৈছে যে আয়োগে ৰাইজৰ অনুভৱটোক অনুভৱ কৰিব পাৰিছে। কিমানখন গাঁও আপোনালোকে কৰ্তনৰ দাবী কৰিছে? আজি বঙাইগাঁও আৰু চিৰাং জিলা সমিতিয়ে কোকৰাঝাৰ আৰু চিৰাং জিলাৰ বঙাইগাঁও জিলাৰ সমীপৱৰ্তী কিছুমান গাঁৱৰ কৰ্তনৰ কাৰণে দাবী জনাইছে। আৰু এইখিনি অঞ্চলৰ টোটেল 86খন গাঁও, 86 ভিলেজ, টোটেল 86খন গাঁও কৰ্তনৰ বাবে দাবী জনাইছে। আৰু আমাৰ ধুবুৰী সংলগ্ন যিখিনি কোকৰাঝাৰ আছে সেইখিনি বেলেগকৈ দাবী জনোৱা হ'ব। এইখিনি অবৰ উদ্যোগিত গাঁও, বড়ো মানুহৰ সংখ্যা খুবেই কম, কিন্তু নীতিবহিৰ্ভূতভাৱে আৰু জৰজবস্তি একপক্ষীয়ভাৱে বিটিচিত সোমাই লৈছিল। আমি এইখিনি কৰ্তন কৰাৰ কাৰণে এক বছৰৰ পৰাই দাবী জনাই আছোঁ। বিটিআৰ গঠন হোৱাৰ দিনৰ পৰাই আমাৰ জিলা সমিতিসমূহে দাবী জনাই আছে। আৰু আজি আয়োগ অহাৰ কাৰণে তেওঁলোকে সন্তুষ্টি প্ৰকাশ কৰিছে আৰু আয়োগক সেইখিনি কৰ্তনৰ কাৰণে দাবী জনাইছে। তিনিচুকীয়াৰ জাগুন উদয়পুৰ কথাগাঁৱত বৰ্বৰ হত্যাকাণ্ড। 28 ডিচেম্বৰ নিশা চাৰিজন লোকক নিৰ্মম প্ৰহাৰত প্ৰাণ হেৰুৱাবলগীয়া হয় এজন লোকে। এই ঘটনাৰ বিৱৰণ অনুসৰি পাত্ৰাছ মুৰা নামৰ লোকজনৰ বাসগৃহত সন্ধিয়া হঠাতে চাৰিজন লোকে প্ৰৱেশ কৰে। তাৰ পাছত লোককেইজনে এগৰাকী মহিলাক নাচিবলৈ জোৰ জবৰদস্তি কৰে আৰু অমান্তি হোৱাত এজন লোকে গতিয়াই দিয়ে। লগে লগে পাত্ৰাছ মুৰাই উভতি ধৰাত বেয়াকৈ প্ৰহাৰ কৰে সুৰা পাই লোককেইজনে। এই ঘটনাৰ পাছতে মুমূৰ্ষ অৱস্থাত আটাইকেইজনে মিলি মাৰ্ঘেৰিটা অসামৰিক চিকিৎসালয়লৈ নিয়ে যদিও মৃত্যু সাৱটি লয় লোকজনে। আৰু সমগ্ৰ ঘটনা লুকুৱাবৰ বাবে মৃতকৰ পত্নীক হেঁচা প্ৰয়োগ কৰি মৃতদেহটো কথাগড় কাষতে থকা ঘন হাবিত পুতি থয়। পৰৱৰ্তী সময়ত এই ঘটনা মাৰ্ঘেৰিটা আদিবাসী ছাত্ৰ সন্থাই গম পাই চৰজমিন তদন্ত আৰম্ভ কৰে আৰু সত্য প্ৰমাণিত হোৱাত লেখাপানী আৰক্ষী থানাত গোচৰ অভিযোগত তিনি হত্যাকাৰী চানু লিম্বু, বিশাল ভুজেল আৰু কালেমাজিক আটক কৰিবলৈ সক্ষম হয়। বৰ্তমানেও পলাতক অৱস্থাত আছে কমল সিং নামৰ আন এজন হত্যাকাৰী। হত্যাকাৰী স্বীকাৰোক্তিৰ ভিত্তিত মাৰ্ঘেৰিটা দণ্ডাধীশৰ উপস্থিতিত লেখাপানী আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত বিষয়া পুৰঞ্জয় বৰাৰ নেতৃত্বত যোৱা এটা দলে মৃতদেহটো পুতি থোৱা ঠাইৰ পৰা খান্দি উলিয়াবলৈ সক্ষম হয়। বৰ্তমান মৃতদেহটো মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে। আৰু কথা চাপৰি গাঁৱত এটা সংঘটিত বৰ্বৰ মানৱ হত্যা, এটা বৰ্বৰিত মানৱ হত্যা হৈছে। পাত্ৰাছ মুৰা নামৰ ঘৰত গাঁৱৰে চাৰিজন ব্যক্তি আহি ঘৰৰ মানুহবিলাকক উঠাই আৰু কিবা এটা সৰু এটা ফিৰিঙতি সৰু এটা ঘটনাৰ লৈ কাজিয়া হয়। তাত কাঞ্চি নামৰ এজন মহিলা এগৰাকী আছিলে, নেপালী সম্প্ৰদায়ৰ গোৰ্খা মহিলা এজনী আছিলে। তাত তাক কেনেকুৱা এই চাৰিজন ব্যক্তিয়ে ঠেলা হেঁচা কৰাত পৰি যোৱাত পাত্ৰাছ যিজন এতিয়া ডেড বডি আমি কবৰ স্থানৰ পৰা পুতি থোৱা আমি আনিলোঁ, সেইজন ব্যক্তিয়ে বেলেগৰ মহিলাক বা বেলেগৰ তিৰোতাক বা পত্নীক কিয় ধোকা মাৰিব লাগে বা তেনেধৰণৰ হাত লগাব লাগে কিয় তেনেকুৱা কোৱাত মানে সেইটোৱে ডাঙৰ অপৰাধ। আৰু বাহিৰত উলিয়াই পেলাই তেখেতক বৰ্বৰ নিৰীহংভাৱে তেখেতক মাৰা হ'ল। কোভিড-19 মহামাৰীয়ে বৃদ্ধি কৰিলে পৰস্পৰ নিৰ্ভৰশীলতা। কৰোণাৰ বিৰুদ্ধে একত্ৰিত হৈ যুঁজ দিলে সমগ্ৰ দেশে। ভেকচিন প্ৰদানৰ ঘোষণাৰ পাছত পুনৰ প্ৰয়োজন হ'ব সকলোৰে সহাৰে। একত্ৰিত শক্তিৰে দেশৰ পৰা নিৰ্মূল কৰিব লাগিব কৰোণা মহামাৰী। এই ক্ষেত্ৰত প্ৰতিটো খোজতে আপোনালোকৰ সহযোগী হ'ব নেত্ৰক-18। আৰু সেই উদ্দেশ্যে নেত্ৰক-18 আৰম্ভ কৰিছে কেম্পেইন সঞ্জীৱনী, এ শ্বৰ্ট অফ লাইফ। সকলো সুৰক্ষিত নহ'লে কোনো সুৰক্ষিত হ'ব নোৱাৰে, এই বিশ্বাসেৰে প্ৰতিগৰাকী ভাৰতীয়ৰ বাবে ভেকচিন সুনিশ্চিত কৰাই হৈছে লক্ষ্য নেত্ৰক-18ৰ।
থলুৱাভাৱে উৎপাদিত প্ৰায় 30 প্ৰকাৰৰ চাউলৰ পৰা কলখাৰলৈকে দৈ জলপান পিঠা পনা খাৰলি খাটি মিঠাতেলৰ পৰা লোকেল হাঁহ কণীলৈকে অসমীয়া গাঁৱলীয়া সমাজৰ প্ৰায় সকলো ধৰণৰ খাদ্য সহজতে এতিয়াৰ পৰা উপলব্ধ হ'ব একেখন বিপণীত। ডিব্ৰুগড় চকীডিঙিৰ উদয়পুৰত নৱবৰ্ষ আৰম্ভণিতে মুকলি কৰা হৈছে সংস্কৃতি নামৰ এখন থলুৱা খাদ্য সম্ভাৰৰ বিপণী। এই বিপণীখনত অসমীয়া চহা জীৱনৰ থলুৱা খাদ্য সামগ্ৰী উপলব্ধ হোৱাৰ উপৰিও থলুৱা ব্যৱসায়ীয়ে উৎপাদন কৰা বিভিন্ন ধৰণৰ পনীয় আচাৰ সান্দহ গুড়ি পিঠাগুড়ি ভিন্ন প্রকার চাহপাত আদি উপলব্ধ। তার উপরেও অসমীয়া মুখাশিল্পীয়ে তৈয়ার করা বিভিন্ন মুখা থলুয়াভাবে তৈয়ারি কাহর কাহিবাতি পোৱা যাব এই সংস্কৃতিত। লগতে অসমৰ বিখ্যাত লেখকসকলে লিখি উলিওয়া বহু উপন্যাস পুথি আদিও পোৱা যাব এই বিপণীখনত। আৰু আমাৰ ইয়াত অসমত উৎপন্ন হোৱা থলুৱা যিবিলাক সামগ্ৰী আছে সেই গোটেই সামগ্ৰীবিলাক আমি একেখন চালি তলতে আনিবলৈ প্ৰয়াস কৰিছোঁ। ইয়াত প্ৰায় আপোনাৰ প্ৰায় 30 বিধমান আমি থলুৱা চাউলৰ মানে ৰাইজৰ কাৰণে আমি ৰাখিম যিখিনি উৎপন্ন কৰিছে মানে থলুৱা কৃষকসকলে আমাৰ ইয়াৰ। আৰু ইয়াত যিমানখিনি আপোনাৰ প্ৰডাক্ট আছে গোটেইবিলাক অসমীয়া এণ্টাৰপ্ৰেনৰ হয় তাৰমানে উদ্যোগীসকলৰ হয়।